নমস্কার অসমবাসী রাইজ, আজি আমি কোনো কমেডি ভিডিও লৈ ইয়াত উপস্থিত হোৱা নাই। আজি আমি আহিছোঁ পৰহি হৈ যোৱা ঘটনাটোত, পৰহি নীলপল দা আৰু অভিজিত দাৰ লগত হৈ যোৱা ঘটনাটোত আমি গভীৰ শোক প্ৰকাশ কৰিছোঁ। আৰু আচলতে আমি এতিয়া নিজেই অসুৰক্ষিত যেন লাগিছে, অসমত আমি অসমীয়া হৈ যেন এনেকুৱা লাগিছে, আমি নিজেই কিমান দূৰ সুৰক্ষিত আমি নিজেই গম নাপাওঁ। আচলতে খুব দুখ অনুভৱ কৰিছোঁ আৰু খুব লজ্জিতও হৈছোঁ। চাওক, এতিয়া মানে কি যিটো ফেচবুকৰ উৰা বাতৰিৰ অপপ্ৰচাৰৰ ফলত যিটো ঘটনা সংঘটিত হৈছে, সেই ঘটনাটোক লৈ আজি যি অসমখন নিজকে লজ্জিত কৰিছে, সেই কাৰ্যক্ৰমত সেই ঘটনাটোক লৈ আমি ৰাইজক এটাই অনুৰোধ জনাইছোঁ যে তেনেকুৱা অপপ্ৰচাৰ, উৰা বাতৰি, কোপা ধৰা, তেনেকুৱা উৰা বাতৰিৰ পৰা দূৰত থাকক আৰু তেনেকুৱা অপপ্ৰচাৰ নচলাব। যিমান পাৰে আপোনালোকে নিজে সজাগ হ'ব চেষ্টা কৰক। আৰু যিটো অপপ্ৰচাৰক লৈ ইমানখিনি হৈছে আৰু সেই অপপ্ৰচাৰবোৰ ছ'চিয়েল মিডিয়াত, বিশেষভাৱে ছ'চিয়েল মিডিয়াত, আজি যিটো হাৰত ছ'চিয়েল মিডিয়াত মানে যিবোৰ অপপ্ৰচাৰ চলায় আৰু সেইটো বহুত বাঢ়ি গৈছে, আৰু সেইটোৰ ফলতে আজি চাগে সেই অপপ্ৰচাৰৰ ফলত বা যি নীলোৎপল দাস আৰু অভিজিত দাসৰ যি মানে অকাল মৃত্যুক খাবলৈ লৈছে, সেই কথা দুখী দৃষ্টান্তমূলক শাস্তি দিব লাগে। আমি আমাৰ ফালৰ পৰা বাছ এইখিনিয়ে ক'ব পাৰোঁ, আমাৰ নিজৰে লাজ লাগিছে। আমি অসমত থাকি অসমীয়া হৈ আমি অসমতে মাৰ খাব লগা হৈছে। আমাৰ ক'ব গ'লে দাদা দুজন যোৱাকালি যেনেকৈ কাৰ্বি মানুহ বা হেৰি কোবাই কোবাই মাৰি পেলালে, আমাৰ নিজৰে বহুত বহুত লাজ লাগিছে। কাৰণ এনেকুৱা লাগিছে যে অসমত থাকি আমাৰ অসমীয়াৰ একো অস্তিত্ব নাই। কিন্তু আমি এইটোৱে অনুভৱ কৰোঁ যে দোষীয়ে শাস্তি পাব লাগে। অসমীয়া ল'ৰা দুজনক মাৰিছে, দোষীক যাতে শাস্তি দিয়ে তাৰ কাৰণে আমি আমাৰ ফালৰ পৰা হাত জোৰ কৰি গৈছোঁ যে দোষীক শাস্তি পাব লাগে। সদৌ শেষত নীলোৎপল দা আৰু অভিজিত দাৰ আত্মাৰ চিৰশান্তি আমি আমাৰ ফালৰ পৰা কামনা কৰিছোঁ। তেখেত য'তে থাকক, শান্তিত থাকক। বাকী আৰু আমি বেলেগ কথা একোৱে নকওঁ, আমাৰ ফালৰ পৰা জয় জয় অসম।